মেকআপ টু মাই ইউটিউব চেনেল। আজি ছানডে আৰু ফ্ৰী আছোঁ আৰু ৰাতিপুৱাই মোৰ পাৰ্চেল এটি আহিলে। প্ৰথমতে পাৰ্চেলটিৰে আৰম্ভ কৰিছোঁ বাৰু। ফ্লিপকাৰ্টৰ পৰা শাড়ী এখন অৰ্ডাৰ কৰা হৈছিলে, শাড়ীখন আজি আহিলে, আপোনালোককো দেখুৱাইছোঁ, চাওকচোন বাৰু কেনে লাগে। এয়া চাওকচোন, এইখন খুলি চাওঁ। এইটো ব্লাউজ পিচ, ব্লেক ব্লেকত আকৌ সৰু সৰু ডিজাইন আছে আৰু আজি ঢেকীয়াজুলি দেওবৰীয়া বজাৰ হয় আৰু বজাৰৰ পৰা কি কি আহিল আপোনালোকক দেখুৱাওক, চাওকচোন বাৰু। এইখন হৈছে বজাৰৰ মোনা। এতিয়া মোনাখন সামৰিবলৈ লৈছোঁ। সেয়া আনিছে লাই শাক, কিবা স্পেচিয়েল আনিছে চাগে, মাছ আনিছে আৰু ধনিয়া, জলকীয়া আনিছে, আদা, ফুলকবি, আলু, তিয়ঁহ আৰু আছে কিবা কিবি। এতিয়া আমি মাছখিনি প্ৰথমতে ধুই লওঁ। অকণমান মই নিমখ দি ধুইছোঁ। আমি মাছখিনি ধুই ল'লোঁ। এতিয়া আমি গোটেইখিনি মাছ নবনাওঁ। এতিয়া মই ইয়াৰ পৰা 4 পিচ মাছ লৈ ল'ম। আমি 4 পিচ মাছ লৈ লৈছোঁ। ইয়াত মই নিমখ দি দিছোঁ। আপোনালোকে আপোনালোকৰ পৰিমাণ অনুযায়ী নিমখ দি ল'ব আৰু হালধি দি দিছোঁ। এতিয়া মই নিমখ আৰু হালধিখিনি মাছখিনি ধুনীয়াকৈ সানি থৈ দিম। এনেধৰণে নিমখ হালধি সানি মই এইখিনি ভালদৰে ঢাকি থৈ দিম কিছু সময়ৰ কাৰণে, যিখিনি সময়লৈকে মই এই ৰেচিপিটো বনাবৰ কাৰণে যিখিনি সামগ্ৰী লাগে সেইখিনি মই গোটাই লওঁ। সেই সময়খিনিৰ কাৰণে মই মাছখিনি এনেধৰণে নিমখ আৰু হালধি সানি থৈ দিলোঁ। মই মাছৰ ৰেচিপিটো বনাবৰ কাৰণে এয়া 2টা মজলীয়া আকাৰৰ আলু এনেধৰণে কাটি ল'লোঁ। এটা ডাঙৰ বিলাহী কাটি লৈছোঁ, এটা পিঁয়াজ কাটি ল'লোঁ এনেধৰণে, এয়া নহৰু আৰু আদা, এইফালে ল'লোঁ শুকান জলকীয়া 2টা আৰু এটা কেঁচা জলকীয়া লৈ লৈছোঁ। আপোনালোকে যদি জলকীয়া বেছিকৈ খাই দিব পাৰে বা নাখায় যদি অলপ কমকৈ দিব পাৰে। আৰু এয়া ল'লোঁ, এইফালে মই জালুক এইকেইটা, আৰু আপোনালোকে দেখিছিলে বজাৰৰ পৰা লাই শাক আনিছিলে আৰু সেয়ে ভাবিছোঁ আজি লাই শাকেৰে বইল মাছ বনাম। আৰু এই লাই শাকখিনি এনেধৰণে ধুই ল'লোঁ, এমুঠি লাই শাক ধুই লৈছোঁ মই, আৰু এইফালে লৈছোঁ এয়া ধনিয়া। এতিয়া আহকচোন আমি মাছৰ ৰেচিপিটো বনাবৰ কাৰণে আৰম্ভ কৰোঁ। এয়া মই কেৰাহী এখন বহাই লৈছোঁ আৰু কেৰাহী ফ্লেমটো পূৰা বঢ়াই দিছোঁ। কেৰাহীখন একদম ভালদৰে গৰম হ'বলৈ দিম, যিহেতু আমি ইয়াত তেল নিদিওঁ, তেল নিদিয়াকৈ মাছ বনাম যিহেতু, সেইকাৰণে কেৰাহীখন বেছি গৰম হ'বলৈ দিব লাগিব। আৰু কেৰাহীখন গৰম হ'লে আমি যেতিয়া বেছিকৈ গৰম হ'ব তেতিয়া আমি মাছখিনি ইয়াত দি দিম। আমাৰ কেৰাহীখন গৰম হৈছে, আমি এতিয়া জুই ফ্লেমটো কমাই দিছোঁ আৰু এতিয়া আমি ইয়াত নিমখ হালধি সানি থোৱা মাছকেইপিচ দি দিম। আৰু এইফালে মাছখিনি অকণমান গৰম হোৱা মানে আমি সেইফালে আৰু এটা কাম কৰি লওঁ, আহকচোন। এতিয়া আমি নহৰু, আদা, জালুককেইটা, ইয়াতে দি দিছোঁ আৰু মই শুকান জলকীয়াকেইটা এনেধৰণে পানীত তিয়াই ৰাখিছিলোঁ অকণমান সময়ৰ কাৰণে, ইয়াতে দি দিম সেইকেইটা।
আৰু এইখিনি ভালদৰে খুন্দি ল'ম। এতিয়া আমি মাছখিনি অকণমান লৰাই দিওঁ। মই যিহেতু নন ষ্টিক কেৰাহী লোৱা নাই, আপোনালোকে নন ষ্টিক কেৰাহীত বনাব পাৰে, তেতিয়া আপোনালোকৰ মাছ কেবেজ আৰু খুব ধুনীয়াকৈ উঠি যাব। আমি আচলতে ভাবোঁ তেল নহ'লে মাছ ফ্ৰাই কৰিবলৈ দিগদাৰ বুলি, আপোনালোকে এনেধৰণেও বনাই খাই চাব পাৰে। এতিয়া আমি ইয়াত দিম কাটি থোৱা বিলাহীখিনি, ইয়াতে দি দিম। আৰু এতিয়া আমি বিলাহীখিনি সিজিবৰ কাৰণে ইয়াত ঢাকনি এখন লগাই দিছোঁ কিছু সময়ৰ কাৰণে। আমাৰ বিলাহীখিনি গলিব লৈছে, এতিয়া বিলাহীৰ পৰা যিটো পানী ওলাব সেই পানীখিনিৰে মাছটো সিজিব। এতিয়া আমি ইয়াত দিম কাটি থোৱা পিঁয়াজখিনি আৰু আলুখিনি। আৰু এতিয়া মই খুন্দি থোৱা মিশ্ৰণখিনি ইয়াত দি দিম। এতিয়া আমি আকৌ কিছু সময়ৰ কাৰণে ঢাকনিখন লগাই দিছোঁ। এতিয়া আমি ইয়াত এই ধুই ৰখা শাকখিনি দি দিম। মই এমুঠি শাক ইয়াত দি দিলোঁ, যিহেতু শাকবিলাক কম হৈ যায়। এতিয়া আপোনালোকে বহুত দিয়া যেন দেখিছে যদিও কিছু সময়ৰ পিছতে শাকখিনি কমি যাব অকণমান সিজিব গ'লে। এতিয়া আমি ইয়াত দিম নিমখ। আমি যিহেতু মাছখিনিৰ জোখতহে নিমখ দিছিলোঁ তেতিয়া, এতিয়া আমি নিমখ দি দিছোঁ আৰু দি দিছোঁ এয়া হালধি। এতিয়া আকৌ আমি জলকীয়াখিনি দিবলৈ পাহৰিছিলোঁ, আপোনালোকে জলকীয়া বেছি খালে বেছিকৈ দি দিব পাৰে। মই ইয়াত কেঁচা জলকীয়াটো দি দিছোঁ আৰু এতিয়া মই শাকনখন লগাই দিছোঁ। এয়া চাওকচোন কি সুন্দৰ গৰম আছে। ইয়াত দেখিছেনে শাকখিনি একেবাৰে কমি গ'ল। আৰু অলপ সিজিব লাগিব, আৰু অলপ সিজিব লাগিব। গতিকে আমি আকৌ ঢাকনখন দি কিছু সময়ৰ কাৰণে এতিয়া আকৌ থৈ দিম। এতিয়া আমি ইয়াত পানী অকণ দি দিম। মই গৰম পানী দি দিছোঁ, ধুনীয়া গৰম পানী। আপোনালোকে যদি জোল খায় তেতিয়াহ'লে অলপ পানী বেছিকৈ দি দিব, আৰু যদি আপোনালোকে জোল খাবলৈ ভাল নাপায় তেতিয়াহ'লে কম পৰিমাণে পানী দি দিব। মই খুন্দনাটো ব্যৱহাৰ কৰিছোঁ পানী দিবৰ কাৰণে, যিহেতু খুন্দনাটোত মই বটি থোৱা মছলাখিনি আছিলে। ইমানখিনি সময় মই গেছৰ ফ্লেমটো একেবাৰে কমাই ৰাখিছিলোঁ, এতিয়া মই গেছৰ ফ্লেমটো বঢ়াই দিম যিহেতু পানী দি দিলোঁ।
আপোনালোকে খুব সাৱধানেৰে লৰাব যাতে মাছকেইপিচ ভাগি নাযায়। আৰু এই ৰেচিপিটো আচলতে মই স্পেচিয়েলি নিতাৰ কাৰণে বনাইছোঁ। তাই মোক দুদিনো ফোন কৰি ক'লে, নিতা মোৰ বান্ধৱী হয়, তাই মোক দুদিনো ক'লে বইল মাছৰ ৰেচিপি লাগে। নিতা, এয়া তোমাৰ কাৰণে স্পেচিয়েল মাছৰ বইল মাছৰ ৰেচিপি দেই। এয়া আমাৰ প্ৰায় বইল মাছৰ ৰেচিপি লাই শাকৰ সৈতে ৰেডি হৈছে। আমি ইয়াতে এতিয়া দি দিম ধনিয়াখিনি। ধুনীয়া বনেদি ওলাইছে, আশা কৰিছোঁ আপোনালোকেও বনাই খাই চাব। এতিয়া যিহেতু সকলোৱে হেলথ কনচিয়াছ হয় আৰু সকলোৱে ডাইটিঙৰ কথা ভাবে, গতিকে আমি তেলেৰে বনাই খোৱাতকৈ এনেকৈ বইল কৰিনো কিয় নাখাওঁ। খায়ো ভাল লাগে আৰু যিহেতু স্বাস্থ্যৰ কাৰণেও অতি উপকাৰী হয়, সেয়েহে আপোনালোকেও এনেধৰণে বনাই খাই চাব আৰু মোক কমেণ্ট কৰি জনাব খাই কেনে পালে। এই ভিডিওটি যদি আপোনালোকে ভাল পালে তেনেহ'লে ভিডিওটি লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব। আৰু যিসকলে এতিয়াও মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। তেতিয়াহ'লে আজিলৈ বাই বাই।